বন্ধৰ আহ্বানত আজি সদৌ নলবাৰী জিলা ছাত্ৰ সন্ধই নলবাৰী চহৰৰ মাজমজিয়াৰে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিম আৰু আমাৰ সদৌ নলবাৰী জিলা ছাত্ৰ সন্থৰ পৰাও এটা স্পষ্ট কথা যে চৰকাৰে মাধ্যমক লৈ হেতালি নেখেলিব আৰু মাধ্যমক লৈ হেতালি খেলা আমি কোনো পদ্ধতি কোনো কাৰণত সহ্য নকৰোঁ ঊনৈছশ ষাঠি চনত ভাষা আন্দোলন হৈছিল ঊনৈছশ বাসত্তৰ চনত মাধ্যম আন্দোলন হৈছিল চৰকাৰে সেইসকলৰ মহান শ্বহীদৰ তেজৰ সন্মান দিয়াটো দৰকাৰ আৰু আজিৰ ডেটত আমি এটা কথাই ক'ব বিচাৰিছোঁ যে অসমীয়া মাধ্যমত ষষ্ঠ শ্ৰেণীৰ পৰা যি ইংৰাজী মাধ্যমত বিজ্ঞান আৰু ইংৰাজী শিক্ষাৰ ব্যৱস্থা কৰিব বিচাৰিছে সেই কথা কোনোমতে মানি লোৱা নহ'ব অসমৰ ভাৰতবৰ্ষৰ বিখ্যাত বৈজ্ঞানিক প্ৰসিদ্ধ বৈজ্ঞানিক চি ভি ৰমনে ইতিমধ্যে কৈছে যে বিজ্ঞান যিটো ভাষা বিজ্ঞানটো অসমীয়া মাধ্যমত পঢ়িব লাগিব ছাত্ৰ ছাত্ৰীসকলে কাৰণ বিজ্ঞানটো আয়ত্ব কৰিব লগা হ'লে একমাত্ৰ উপায় আছে মাতৃভাষা মাধ্যমেৰেহে আয়ত্ব কৰাত সুবিধা এই ক্ষেত্ৰত আমি সদৰ নল নলবাৰী জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা স্পষ্টভাৱে আৰু এক এবাৰ সকীয়াই দিব বিচাৰিছোঁ যে অসমত অসমীয়া মাতৃভাষা মাধ্যম প্ৰৱৰ্তন কৰিব লাগিব